हेलो फ्रेंड्स आशा करो आपनालोक सकलोरे ভাল আজি বহু দিনৰ মূৰত আপোনালোকৰ বাবে আকৌ এটা ৰিবন এমব্ৰইডাৰী ভিডিও লৈ আহিছো আজি এই ভিডিওটোত আপোনালোকক মই এই যে কাপোৰজোৰ আছে অৰেঞ্জ কালাৰৰ এই কাপোৰজোৰ কেনেদৰে বনাই উলিয়ালো তাকে মই দেখুৱাম আশা কৰো আপোনালোকে ভিডিওটো চাই ভাল পাব আৰু হেকলে চাই থাকিব তাৰ বাবে আমাক লাগিব ৰিবন আৰু যি কালাৰৰ ৰিবন লম সেই কালাৰৰে আমাৰ এংকৰ থ্ৰেড লাগিব লাইটাৰ ডাঙৰ বিন্ধা বেজি তাৰ পিছত গ্লিটাৰ পেন আৰু কেচি প্ৰথমতে মই এনেদৰে ডিজাইনটো আঁকি লৈছো এটা বুটামৰ সহায়ত মই এনেদৰে তিনিটা সাৰ্কেল কৰি লৈছো ফুলৰ বাবে একচুয়ালি এটো মই ব্লাউজ পিছত আঁকিছো হেইভাবে তিনিটা দিছো আৰু পাটৰ বাবে মই চাৰিওফালে এনেদৰে এটা ৰিং টাইপ বনাই লৈছো একচুয়ালি কাপোৰজোৰত মই পাঁচটা ফুল দিছো sador আৰু মেখেলাখনত কিন্তু ব্লাউজ পিছটোত মই তিনিটা ফুল দিছো এতিয়া আমি কাপোৰখন এই ফ্ৰেমটো সোমাই লম আৰু ফ্ৰেমটো মই এনেদৰে কাপোৰেৰে মেৰিয়াই লও কাৰণ কাপোৰেৰে মেৰিয়াই ললে এমব্ৰইডাৰী কৰা কাপোৰখন আমাৰ ঢিলা হৈ নাযায় ফুলটো বনাবলে মই প্ৰথমতে পাঁচডাল লাইন আঁকি লম ইয়াতকৈ সৰু ফুল হলে তিনিডাল আঁকিব লাগে আৰু ইয়াতকৈ ডাঙৰ হলে সাতডাল আঁকিব লাগে ফুলটো ৰেড কালাৰ কৰিম কাৰণে মই ৰেড কালাৰৰ এংকৰ থ্ৰেড লৈছো এই কাপোৰজোৰ একচুয়ালি মোৰ বা এজনী দিছিলে অৰ্ডাৰ এইখিনি কৰা হোৱাৰ পিছত মই পিছফালৰ কাঠিটো কেনেদৰে দিয়ে তাকে আপোনালোকক দেখুৱাম মাজেৰে সোমোৱাই লৈ সুতাডাল এনেদৰে অকমান আঙুলিৰে টানি টাইট কৰি দিব প্ৰথমৰ কাঠিটো কেনেদৰে দিছিলো হেতু আপোনালোকক দেখুৱা নহল তো এতিয়া মই দেখুৱাই দিম আপোনালোকক এনেধৰণে লৈ বুঢ়া আঙুলিৰে হেচুকি এনেধৰণে মোহাৰি দিব মোহাৰি দি মাজৰ আঙুলিটো ধৰি টানি দিব এনেধৰণে এটা কাঠি লাগি যাব আৰু এটো কাঠি লাগাৰ পিছত আপোনালোকে যিকোনো সিলাই কৰিব পাৰিব ৰিবনডাল মই প্ৰথমতে এনেদৰে বেকাকৈ কাটি লম কাটি লৈ ইমানটো দীঘল মই বেজি লৈছো এতিয়া বেজিৰ মূৰত মই সোমাই লম সোমাই লৈ এই বেজডালেৰে আকৌ বিন্ধাই দিম ৰিবনডালত দি টানি দিলে এতে এডাল আৰু আপোনাৰ কেতিয়া ওলাই নাযায় এতিয়া ৰিবনডালৰ শেষৰ মূৰৰ ফালে এনেদৰে এটা গাঁঠি দি লাইটাৰৰ সহায়ত আমি পুৰি লম পুৰি ললে ইয়াৰে যেটো মানে কি সুতা থাকে সেই সুতাটো ওলাই নাযায় এতিয়া ফুলটো কৰিবলৈ আৰম্ভ কৰিম এনেদৰে মই ৰিবনডাল ফুলটোৰ মাজৰ পৰা উলিয়াই লৈ আহিছো এতিয়া এডাল এৰি এডাল সুতাৰ তলেৰে আমি বেজিটো সোমোৱাই লৈ যাম বেজিটো আপোনালোকে উলুটাকে লব তেতিয়া আপোনালোকৰ সুবিধা হ'ব সিলাইটো কৰোতে এটো সিলাই বহুতে কৰে কিন্তু মই আজি মোৰ অভিজ্ঞতাৰ ফালৰ পৰা আপোনালোকক এটা মই টিপস দিম যেতিয়া আপোনালোকে এই সিলাইটো কৰিব 2-3 বাৰ মান দিয়া হ'ব তাৰপিছত বেজিটো এনেদৰে উলুটাকৈ লৈ অকমান মেৰিয়াই লব ফুটাডাল যেতিয়া অকমান বেকা হয় তেতিয়া হলে ফুলটো দেখিবলৈ ধুনিয়া হয় আৰু পিছলৈকে যেতিয়া আপোনালোকে কাপোৰজোৰ জাপি থৈ দিব যে চেপেটা হৈ নাযায় ফুলটো দেখিছে নহয় এনেকুৱা স্পাইৰেল হৈ গলে ফুটাডাল ফুলটো দেখিবলৈ ভাল হ'ব এই কাপোৰজোৰতে চাওকচোন আপোনালোকে ডিফাৰেন্সটো ধৰিব পাৰিব এই ফুলটো কেনেকুৱা চেপেটা হৈছে চাওকচোন আৰু এইটো কিন্তু তেনেকুৱা হোৱা নাই এইটো তেনেকুৱা হোৱা নাই কি ধুনিয়া গুটা হৈছে এই ফুলটো তো আপোনালোকে নিজে কৰি চালে গম পাব ফুলটো প্ৰায় কৰা হৈ গৈছে এতিয়া শেষৰখিনি কেনেদৰে কৰে চাই লও বেজিটো তলফালে সোমোৱাই দিওতে এডাল ৰিবনৰ মাজেৰে ফুটাই তলফালে সোমোৱাই দিব তেতিয়া হলে ষ্ট্ৰং হৈ থাকে সিলাইটো
উলুটা ফালে আমি এংকৰ থ্ৰেডডাল যেনেদৰে কৰিছিলোঁ কাঠি দিছিলোঁ এডালো ঠিক তেনেদৰে দিম হাজেৰে সোমোৱাই লৈ আহিম আহি আঙুলিৰ অকমান স্লাইড টিপি কিনে এনেদৰে টানি দিম এতিয়া কেঁচিৰে কাটি লৈ তাৰে এণ্ডটো লাইটাৰ সহায়ত পুৰি দিব এতিয়া পাতখিনি কেনেদৰে কৰিছো মই তাকে দেখুৱাম ইয়াতে মই 1/2 সেন্টিমিটাৰৰ ৰিবন লৈছো গ্ৰীন কালাৰৰ প্ৰথমতে মই ঠাৰিডাল কৰি লম তাৰ পিছত পাতখিনি কৰিম এনেদৰে প্ৰথমতে মই পকাই লম তাৰ পিছত এংকৰ থ্ৰেডেৰে গ্ৰীন কালাৰ এংকৰ থ্ৰেডেৰে মই সিলাই দিম তাডাল যাতে এই জেগাত থাকে নহলে বেকা কৰিবলৈ অসুবিধা হ'ব আৰু পিন্ধাৰ পিছত কাপোৰখন যেতিয়া বেকা হ'ব তেতিয়া এই নিজৰ জেগাতে থাকিব এতিয়া এংকৰ থ্ৰেডডাল পিছপিনে আপোনালোকে গাঁঠি দি ল'ব ৰিবনডাল গাঁঠি দিব নালাগে কাৰণ আমি পাতকেইটা কৰিমেই পাতৰ বাবে ঠাৰিডালৰ ঠিক ওচৰতে আমি ফুটাই ল'ম আকৌ আগৰ পাত দুখৰ কৰিম এনেকে লৈ ওপৰতে বেজিটো সোমাই দিব লাগিব পাতকেইটা দেখিবলৈ এনেকুৱা হ'ব এনেদৰে আমি দুইফালে কৰি ল'ম দেখিবলৈ এনেকুৱা হ'ল এইটো হৈছে ব্লাউজ পিছৰ পিঠি ফালে এয়া হৈছে হাত দুখন আৰু এয়া হৈছে চাদৰ মেখেলাত মই এনেদৰে কৰিছোঁ আৰু চাদৰত মই মাজতে এনেদৰে বুকু ফালে এনেকুৱা ডিজাইন এটা বনাই দিছোঁ এটা আপোনালোকে দুটা ধৰণেও ল'ব পাৰে এৰি ল'লেও ল'ব পাৰে আৰু তেতিয়া আপোনালোকে জাপি ল'ব তেতিয়াও এইটো আপোনালোকে চাদৰখন উলটা কৰি ল'লে ডিজাইনটো শ্ব' হ'ব ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব ধন্যবাদ